কারণ এখন চেলেং এ বহি থাকা বহি থাকা এখন চেলেং আর এখন গামোচা আর একটা সরকে জাপি বেলে একো নাই থই দিব পারা তুমি সাইডত একো নাই থই দিব পারা একদম ও বাহ আপনার বিহুর বহুত বহুত শুভেচ্ছা অনেক ধন্যবাদ থ্যাংক ইউ একদম মো মায়ে সদায় কৈ থাকে যেতিয়া হেৰি চান্তা বা আহিছিলে মায়ে কৈছে চান্তা বা এখন গ'ল তেওঁ যাবি আৰু এনেকৈ কৈছে চ' তাৰ আগতে তোমাক তোমালৈ কিবা এটা আহিছে কি আহিছে নাজানো আমাৰ চেফ আমাৰ চেফ কি কি আহিছে ইয়াত নহয় ইয়াত ভুল কি কি আছে প্ৰথম এইটো কথা ভুলটো নাই ভালে লাগিছে দেখি কাম সজাই মেলি আনিছে কেতিয়াবা গাঁৱলীয়া দৰববিলাক যে ঘৰত মায়ে লৈ আহে কিবা বেমাৰ চেমাৰ হ'লে নুশুঙাকৈ খাবলৈ কয় মই শুঙি দিওঁ চিধা বহুত গালি খাওঁ আৰু এখন চামুচ লৈ শ্ব' খতম দে শ্ব' খতম আজি আৰু কোনোবাই টেষ্ট কৰিবা কেনেকুৱা হৈছে ভাল হৈছে আৰে মাষ্টাৰ চেফৰ লগত এনেকে টেষ্ট কৰিব পৰাটো ডাঙৰ কথা ন মাখি এটাও আহিছে দালচেনিটো অলপ বেছি হৈছে দেচোন বাকী ভাল হৈছে কিন্তু ভাল হৈছে নয়ন সাৱধান দেই নাই নাই নেক্সট অসমৰ পৰা আৰু এটা পাওক অঁ নয়ন ওলোৱাই নাই নহয় চান্তা শৰ্মাই ওলাই আছে দেখাই আৰু তাকেতো প্ৰথমতে সেইটোৱে আছিলে এইটো ওলাই গ'ল ওলাই গ'ল অঁ ৰখাই দে খাই লোৱা খাই লোৱা হ'ব হ'ব থ থ খাই লোৱা খাই লোৱা এক দু তিন চার পাঁচ আকৌ ফোন আহিলে আকৌ যে ফোন আহিছে আপোনাৰ তোর লিখা মেলা আছে নয়ন কেনেকুৱা লাগিলে কোৱা খুব ভাল লাগিলে আৰু আপোনাৰ ৰান্ধনী হাতৰ পৰা খাবলৈ পালো আৰু সকলোকে লগ পাই খুব ভাল লাগিলে থেংক ইউ থেংক ইউ
চলো ভাতো খাব লাগে আৰু দেই